গুড মৰ্ণিং এভৰিওৱান। আৰু আজি হয় নেক্সট ডে মৰ্ণিং, আৰু মৰ্ণিঙতে আপোনালোকক মই ভিউটো অলপ দেখুৱাই দিছোঁ। এই আছো একেবাৰে মানুহ নাই, মানুহ চান্নাতাই এইডোখৰ ঠাইত। আৰু এতিয়া প্ৰথমতে মই মোৰ কলগেট ব্ৰাছ লৈ লৈছোঁ, একেবাৰে ফ্ৰেছ হৈ আহি আপোনালোকক সোনকালে ৱেলকামটো জনাই আছোঁ। আৰু ঠিক আছে, ভিডিঅ'টো আৰম্ভ কৰিলোঁ। মৰ্ণিং এভৰিওৱান, আৰু আসসালামু আলাইকুম সকলোকে মই নতুন এটা ভিডিঅ' স্বাগতম জনাইছোঁ। আশা কৰিছোঁ সকলোৱে ভালে আছে, মোৰ পিছে আপোনালোকৰ দুৱা আশীৰ্বাদ ভালে। তো আজি এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ ওচৰলৈ আহি গ'লোঁ। আৰু আপোনালোকে দেখা পাইছে মোৰ পৰা চুলি তুলি ধুই দিলোঁ, যিহেতু যেতিয়া বিশ্ব বাংলা গেট গৈছিলোঁ ন, আচ্ছা ইয়াত মানে ফ্ৰণ্টত পৰা এই ডাঙৰ খিৰিকী আছে, তো তাৰ কাৰণে মানে ভিডিঅ'টো ধুনীয়া আহিছে। আৰু বেকগ্ৰাউণ্ডো দেখুৱাম বাৰু, যিহেতু ৰাতি দেখুৱাব নোৱাৰিলোঁ, কালি অলপ তিতি গৈছিলোঁ ৰাতি, সেইটো কাৰণে মানে মৰ্ণিঙতে পৰা চুলি তুলি ধুই পূৰা ফ্ৰেছ হৈ গ'লোঁ। আৰু এই ৰুমটো আজি আমি এৰি দিম, হয় নাই, আজি আমাৰ এৰি দিম। তো সেইটো কাৰণে পূৰা ফ্ৰেছ চেছ হৈ লৈছোঁ ন, আকৌ নহ'লে মোৰ চুৰ ধুম এইবোৰ পূৰা হেৰি হৈ যাব, দিনটোৰ কাৰণে আজৰি হৈ গ'লোঁ। বাকী ভিডিঅ'টো আৰম্ভ কৰিলোঁ, চাই যাব ভিডিঅ'টো একেবাৰে শেষলৈকে। কালিতো মোৰ মহাৰি ৰাতিৰ ৰুমৰ কেনেকুৱা কি ধুনীয়াকৈ দেখুৱালোঁ আপোনালোকক, কেতিয়া পোহৰত মানে আমাৰ খিৰিকীৰ পৰা কেনেকুৱা কি দেখুৱাই নাজাৰাটো আপোনালোকক দেখুৱাই বলক। এয়া হৈ গ'ল আমাৰ উইণ্ড', আৰু ইয়াতে মানে বহি ধুনীয়াকৈ চাহ একাপ এনজয় কৰিব পাৰিব, আৰু যিহেতু ৰ'দ চ'দ নাই। এইফালে আমি দুইজন, এওঁ এখেত উঠি এতিয়া উঠিছে দেই বৰ্তমান, মই অথনিয়ে উঠিলোঁ, উঠি ধুনীয়াকৈ কাম বন কাম বন বোলে সেইটো থাকিবই আৰু। যোৱা যোৱা যোৱা, চাহ এটা অৰ্ডাৰ দিয়া, যোৱা গেছৰ টেবলেট পানী লোৱা। আৰু মোৰ হেৰি কিবা দেই কৰিছোঁ, ৰাতি মই ইমানেই কাঢ়িছোঁ, ইমানজন মোৰ কথা অলপো চিন্তা নকৰে, এ চিও লৈ লৈছে, ফেনৰ বতাহো লৈছে, কি ক'ম আৰু কি ক'ম। আৰু এতিয়া একেবাৰে ওপৰত আহিলোঁ, ভাবিছোঁ অলপ ভিউটো চাওঁ। আৰু এইয়া ইমান দূৰৰ পৰাও মানে দেখা গৈছে বিশ্ব বাংলা গেট। আৰু এইফালে চাওকচোন, চাৰিওফালে ইমান ডাঙৰ ডাঙৰ বিল্ডিং। আৰু এইফালে দুইজনে চাহ লৈছোঁ আৰু ব্ৰেড টক্স লৈছোঁ, এতিয়া সেইখিনিকে এনজয় কৰোঁ ধুনীয়াকৈ কথা পাতি পাতি। আৰু এই সময়কণ আমাৰ কাৰণে ইমানেই স্পেচিয়েল ন, আমাৰ কাৰণে বুলি নহয় চব কাপলৰ কাৰণে বহুত স্পেচিয়েল হয়, কাৰণ এইটো সময়ত কোনো ধৰণৰ কামৰ টেনশ্যন নাই, কোনো ধৰণৰ একো তেনেকৈ টেনশ্যন নাই, অকল ইজনৰ সিজনৰ কথা ভালদৰে শ্বেয়াৰ কৰোঁ ন। আমি চাহ খোৱা খাই বৈ আৰু ৰেডি হৈ গ'লোঁ, অথনি বতৰটো ইমান ধুনীয়া আছিলে, এতিয়া আকৌ পূৰা ৰ'দ দিছে, কিন্তু ইয়াৰ মানে এতিয়া ৱেডাৰটো পূৰা বতৰটো মানে ধুনীয়া বতৰে, খালী বৰষুণ নিদিলে হ'ল। বাকী ময়ো ৰেডি হৈ গ'লোঁ, মানুহজনো ৰেডি হৈ গ'ল, তুমি আৰু বহি থাকিবা, একো নাই কৰা, একো নাই কৰা, মই ইয়াত আহিলোঁ বহি বহি আৰামছে চব মানে কৰিম, বিন্দাছ খাম বম ফুৰিম, কিন্তু ইয়াতো আহি চব ঝামেলা মোৰ ওপৰতে, নিজে বিন্দাস বিচনাত বহি বহি মোবাইল পিটিকি আছে, মোবাইল পিটিকি আছে। তুমিয়ে বুক কৰা, তো বুক কৰি তুমিয়ে বুক কৰিলা, ৰুম কোনে ল'লে, তুমিয়ে ল'লা, খালি খোৱাব ক'ত লৈ গৈছিলো, তুমিয়ে লৈ গ'লা বাৰু, সেইটো কথা নহয় নহয়, আপোনালোকে ক'ব যে মানে 50-50 হৈছে নাই, তাৰ বেছি মই কৰি আছো, বাপৰে, বাকী মই পৰা ৰেডি হৈ গ'লোঁ। আৰু কালি যিযোৰ কাপোৰ মই পিন্ধি আহিছিলোঁ সেইযোৰ কাপোৰ মোক মায়ে দিছিলে, আৰু আজি যোনযোৰ কাপোৰ পিন্ধিছোঁ সেইটো দিছে মোক শাহুমায়ে, দেখুৱাই দিম বাৰু। এতিয়া ৰুমটো মানে টাটা বাই বাই কৰিম ন, বেয়াও লাগিছে, কিন্তু মানে ফ্ৰণ্টৰ ভিউটো বৰ ধুনীয়া আমি পাই গৈছিলোঁ। এয়া নেক্সট ৰুমটো কেনেকৈ পাওঁ নাজানো, আৰু আজি মানে অলপ কফ টাইপৰ কৰিলোঁ, সদায় কিমান একেটা ষ্টাইল দিম, আৰু মেকআপটো একেবাৰে নিউট ৰাখিছোঁ। এই 10টামান বাজিব, 10টা বাজিবলৈ 5 মিনিট বাকী আছে, আৰু এতিয়া আমি ক'ত যাওঁ জানি, একো নাজানো, আমাৰ এখেতে জানে। এতিয়া বৰ্তমানৰ কাৰণে আমি লাগেজটো ইয়াতে থৈ গৈছোঁ, তাৰ পাছত আমি ফুৰি মেলি আহোঁ, আহি আকৌ লৈ যাম। এতিয়া আমি যাওঁ, বাও তলত বহুত ধুনীয়া বতাহ মাৰি আছে, এতিয়া বতৰটো খুব ধুনীয়া কৰি আছে, এনেকে বতৰ থাকিলে কোনো কথা নাই, খালি বৰষুণ দিব নালাগে, নহ'লে অৱস্থা বেয়া হৈ যাব, হয় নে কি কোৱা, কিন্তু মানুহজনৰ কি হ'ল জানে নে, বেল্টটো ঘৰতে থৈ আহিলে নহয়, এতিয়া পেণ্টটো অলপ ঢিলা মানে অলপ হৈছে আৰু,
কালি আমি যত খাবলে গৈছিলো এতিয়া আমি গৈ আছো আমাৰ হোটেলৰ পৰা ইয়াৰ কাষ্ট মিউজিয়াম এনেকে কিবা হেৰি কৰি দিবা আকৌ নহ'লে সেইটো কমেণ্টত আমি পাহৰি যাম ন আমি আহি পাই গলো এয়াৰক্ৰাফ্ট মিউজিয়াম আৰু ইয়াৰ অপেনিং টাইম হৈছে হেৰি এইটো কি কয় 12 বজাত আমি এঘণ্টা আগতে আহি গ'লোঁ যিহেতু আমাৰ মানে খাব লাগিব কিবা কিবি তো এই দাদাই আমাক থৈ গ'ল বাংলা গেল তুমি বেছি আর্গুমেন্ট করবো নালাগে তো কেমেৰাটো অন কৰিলে যিমানে খং থং মোৰ খংটো মানে অকণমান কণ্ট্ৰল কৰিবলৈ বিচাৰোঁ এতিয়া বৰ্তমান মোৰ খং উঠি আছে মই কিবা এটা কথা ক'বলৈ হ'লে কিবা এটা কথা ফুৰিব আহিছো নহয় নহয় যিটো কৰিব কবা সেইটো কৰিবা নহ'লে কিবা কৰিবা নেকি নকওঁ আৰু মাথাটো মোৰ বেয়া হৈ গ'ল এতিয়া ৱেডাৰটো এতিয়া ইমান জোৰ বৰষুণ দিছিলে লগালগ ৰ'দ দিলে এতিয়া আকৌ মানে বতৰ লগালগ সলনি হৈ আছে এতিয়া আগতে অঁ এনেকৈ চুটকি দে আৰু ইণ্টাৰেষ্টিং কথা আমি ৰুটি খালোঁ দেখা পালে ৰুটি চব্জি পিঁয়াজ আছিলে মোৰ প্লেটতো চেম সেনেকুৱা আছিলে তো মোৰ 20 টকা হৈছে আৰু মিষ্টাৰৰো 20 টকা তাৰপিছত কুৰি কুৰি ক'লে যে আমি মানে চক খাই মেলি আমি যে অৰ্ডাৰ কৰোঁতে পঢ়িছিলোঁ তাৰপাছত এটা কথা বাদ দিয়া তো আমি ৰুটি চব্জি খালোঁ 20 টকা 20 টকা প্লেট মানে 40 টকা হ'ল আৰু যোনটো মটকা চাই আছিলে সেইটো হ'ল 30 টকা মটকাটো থকাৰ কাৰণে চাহটোৰ দাম অলপ বেছি কিন্তু চাহৰ সোৱাদটো খুব ধুনীয়া আছিলে বিন্দাছ ঘূৰি আছে এনেকে এনেকে বতৰ কৰিলে ঠিক আছে আৰু মাজে মাজে আমাৰ ঝেঙো হয় ঝেং মানে কি যেতিয়া মানে কিবা এটা আমাক কৰিবলৈ কওঁ মানুহজনে গুৰুত্ব নিদিয়ে এনেই হ'লে মোবাইলটো পিটিকি থাকিব যেতিয়া কামৰ কাম কৰিব কম অলপো গুৰুত্ব নিদিয়ে তো খং উঠিবই ন এতিয়া দম আছে নি মই তোমাক থৈ কিনে যামগে তাই এতিয়া আমি এতিয়া অকণ ক'ব লাগে মই নকওঁ আৰু এতিয়া তুমি কথা পাতিবা তুমি দিবা কেনে দিম মই একো নাচাওঁ কেনে ক'বা কেনে ক'ব দিবা হ্যাঁ লাভ নাই সুধি লাভ নাই অভাইস মানে কথা কৈছে এটা তোমাক সুমত মাছ তোমাৰ লগত নাই মই কি কৰো তুমি চোৱা কি কৰবা কি কৰবা দম আছে মই একো নকওঁ আৰু থৈ কিনে যামগে পিছে পেপ কেনে থাকিবা তুমি কৰিবা মই একো নকৰো এতিয়া আকৌ বৃষ্টি আহি গ'ল বৰষুণে আমাৰ ট্ৰিপটো একেবাৰে বৰবাদ কৰি দিছে কিন্তু দেই এয়া চোৱা কিমান জোৰকে বৰষুণ দিছে এতিয়া আকৌ ৰ'দ দেখা দিছে এনেকে পটক পটককে ৱেডাৰটো চেঞ্জ হৈ গৈছে এফালে টিকেট আমি লৈ ল'লো এফালে টিকেট কাউণ্টাৰ চাওঁ টিকেট চাওঁ এজনৰ কেইটকা এজনৰ 30 টকা এজনৰ 30 এতিয়া আমি সোমাইছো পটাপট গৈ চাই লওঁ নহ'লে কি আকৌ বৃষ্টি পৰা যাব এগৰাকীয়ে কৈছিলে যে আমি বিশ্ব বাংলা গেটত খাবলৈ যাওঁতে আমাৰ অৱস্থা পূৰা জৰুলি জাপৰি হৈ গ'ল যদি সেনেকুৱা আমাৰ হ'লে হয় আমি কেতিয়াও তালৈকে নগ'লো হয় কাৰণ 1000 ৰুপিজ এজনৰে হওক 1000 ৰুপিজ বা দুজনৰে হওক সেনেকৈ আমি গোটেইটো চাই মেলিয়ে আহিছোঁ আৰু চাই মেলি ঠিক ঠাক কৰি গোটেইবোৰ জেগা আমি ৰিচাৰ্চ কৰি ঘৰতে চাই ল'লোঁ আমি ক'ত ক'ত কেনেকৈ যাম তেতিয়াহে আহিছোঁ যদি এনেকৈয়ে আমাৰ অৱস্থা বেয়া হৈ গ'লো হয় আমি কেতিয়াও নাহিলোঁ হয় জানে তো ঠিক কবা
একটু একটু কলে মানে কি হবো সিহঁতৰ কমিউনিকেট কৰিবলৈ সুবিধা হয়। মানে অসমীয়াত অলপ অলপ ক'লে ই কি হ'ল চলাবা নেকি? গাড়ী চকান যে ডাম্পাৰৰ চকান হয় চাগে এদানি থৈ দিছে আৰু এতিয়া মিউজিয়ামৰ নিচিনা হৈ গ'ল। ভিতৰত কিমান ৱায়াৰ চোৱাৰ আছে আৰু কিমান ভয়ংকৰ ডাঙৰ লাগিছে ন, 5X-তো ইমান ডাঙৰ লাগিছে চোৱা, 5X-ত ইমান ডাঙৰ লাগিছে। ভিতৰত আমি সোমাই চাই আহিলোঁ, ভিতৰতে মোবাইল এলাও নকৰে আৰু ইমান মানে কি কি ক'ম আৰু, আগফালে ইমান মানুহ ভিতৰত সোমাব পাৰে য'ত মানে ধৰক পাইলটত য'ত বহে মানে তাত প্ৰথমত 9 বহে, তাৰপাছত 4 বহে, তো তেওঁলোকৰে আমি ভাবোঁ অকল পাইলটে বহে নহয়, তাৰ লগত বহুত ইঞ্জিনিয়াৰ আৰু কিবা কিবি বহে। আৰু এইফালে মই লগ পাই আমিতো প্লেনত উঠি গ'লোঁ, এতিয়া উৰিবলৈহে দেৰি। চক চকা চক গাই চকা চক ইমান মস্ত মস্ত চকা। এতিয়া আমি ওলাই দিলোঁ আৰু এইফালে আজান দি আছে ন, সেইটো কাৰণে এতিয়া বোলো ইয়াত চাবলগীয়া অকল এইটোৱে আছে। এতিয়া যাওঁ ৰুম, মানে আমি আমাৰ বেগ য'ত থৈছিলোঁ তাৰপৰা বেগ লৈ আমাৰ নেক্সট আজিৰ যোনটো ৰুম আমি বুক কৰি থৈছিলোঁ সেইটোত যাম। অ' ককাই যেনেকে বহি কিনে মোৰ খজুৱাইছা, মানে গছৰ তলত ইমানে আৰাম পাইছে। ব'লা আমাৰ নেক্সট জেগাত যাব লাগে, এনেকে হ'লে আমি ক'তো যাব নহ'ব, ব'লা। এতিয়া আমি খোজকাঢ়ি খোজকাঢ়ি সেই তাৰ পৰা এতিয়া আমি ৰুমলৈকে গৈ আছো আৰু ইমান ধুনীয়া বনাওঁ এতিয়া আমি গৈ আছো ৰুমত খোজকাঢ়ি খোজকাঢ়ি আৰু টম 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 একো লোৱা নাই, ইমান ধুনীয়া বতাহ মাৰি আছে, শিলগুটি নাই, ৰাতি লাইট চাইট জ্বলে আৰু। আমি যোনফালে আহো সেই পাছফালে দেখা পাইছে বিশ্ব বাংলা গেট পামে আৰু। মই পুৰা ছানস্ক্ৰীন লেপি লৈছিলো কিন্তু মহাশয়ে ছানস্ক্ৰীন চানস্ক্ৰীন একো লেপা নাই। এতিয়া আমি গ মোকে যাবাগে নেকি চফা হৈ থাকে, সেইকাৰণে ইমান টিকটিকাই ধৰে, পুৰা মেইনটেইন হৈ থাকে, ইনটেইন চফা কৰি থাকে, পুৰা জাকাত জাক হৈ আছে। ইউটিউব চেনেল আসমিন, এওঁলোক আহিছে বাংলাদেশৰ পৰা ফুৰিবলৈ কাৰণে, মানে ফুৰিবলৈ বুলি নহয় তুমি ইয়াতে ষ্টাডি কৰে আৰু, এওঁলোকক লগ পাই ভাল লাগিলে, এতিয়া আমালোকক দেখি পাওঁ। কালি আমি ৰাতি আহিছিলো বিশ্ব বাংলা গেটৰ পৰা ৰাতি এইডোখৰ দেখা পালো, খাই আহি গলো, তো দিনতো এতিয়া এপাক ওচৰলৈ গ'লে ইমান মন গৈ থাকে ফটো মাৰি লৈছে, তেওঁলোকে দেখা পালে একেবাৰে বেলেগ আমি হোটেলৰ পৰা আমি
আমার বেগ লো লো এফালে আমার ওলা আহি গল আর দুখতে আমি অকন দেরি রাখিছিল মানে দুই মিনিট আমার ওলা আহি পাই গল মুখর অবস্থা সানস্ক্রিন লেপি আহিলে কি হব মুখর পুরা কলা কলা দাগ পড়ে গেছে তো এতিয়া যাও আমার নতুন রুমত তাত বা কেনেকা কি হয় একো গম নেপাও ও মুখখন চা ইমান রঙা হয়ে গেল